ঐ তহতে মোক কিয় এৰি আহিছ? নাহি কি কৰিম? তই বৰ লেজিঅ, তোক খতে খতে এনেকে ৰৈ থাকিব নোৱাৰো দে। এ হ'ব দে অ, বেছি কৰিব নালাগে দে। ইয়াতে তো দেৰি কৰয়ে, মাছ ৰাস্তাত নাছে জানো? বেচেৰা কিজানি ৰৈ ৰৈ আমনিয়ে পাইছে। তহঁতৰ ফটো আমি বেছি হৈছে দে, মই এতিয়া ভাল পাওঁ নেকি তহঁতে যে মোক জোকাই থাক? দেখিছো আজিকালি মৰমবোৰ বেছি হৈছে। কিয়, তই জ্বলিছ নেকি? মোৰ জ্বলিবলৈ কি আছে? ঐ বল, অকণমানটো চান্স দে। ইমান দেৰি কৰিলি যে, চবৰে আগত লাজত পেলালি যে। কি লাজত পেলালো মই? তই সদায় সদায় মোক কিহৰ আগভেটি ধৰ? তই জানো মোক লগ নাপ। তোক মই কিয় আগভেটি ধৰো? এইখিনি কথাও তই বুজিবলৈ চেষ্টা নকৰ? কি বুজিব লাগে মই? চাও বাট এৰি দে। তই মোক বৰ ভাল পাও ন? তই নহলে মই জীয়াই থাকিব নোৱাৰিম। তই মোৰ চিৰদিন হৈ থাকিবি নে? মই যাও দে, যা তই ঘৰলৈ যা। হল বুলি এনেকৈ কথা পাতি থাকিব লাগে নে? কলেজত আহিছে। অ হয় দে, কি যে হব এর লগত। কলেজত যাবৰ সময়ো হৈছে, কি কৰি আছে তাই ভিতৰত? দেৰি নহব জানো? মাজনী, অ মাজনী, নহলে কমলৰ লগতে যা, সি অকণমান আগবঢ়াই দিব। বেলেগৰ চাইকেলত নুঠিহে পাইছো। কি নহব, সিচোন ঘৰৰে ল'ৰা। কি বেলেগৰ চাইকেলত নুঠিহে পাইছো, কি কৈছ তই এইবোৰ? কমল, তাইক অকণমান আগবঢ়াই দিয়, কলেজলৈ দেৰি হৈছে। অ' সেইটোহে কথা,
তাই আকো কি হল বেলেগৰ সাইকেল উঠি বুলি কৈছে তার মানে কি এখন বেলেগৰ সাইকেল মোৰ সাইকেল নহয় কেতিয়া কলো বেলেগৰ সাইকেল বুলি এবাৰটো কলিছোঁ তই মই নুঠু বুলি হে কৈছোঁ তো জগতে জিভা পকাই দিব পাৰো কম সাংঘাতিক নহয় তই যা যা হব যা দেৰি হৈছে যাবিনে মুখখন মৰিলেও গাৰপৰা লেবেলটো এৰি নিদিবি বল দেৰি হৈছে পিছফালে উঠ বল আপোনাৰ নামে দধি কলিতা নেকি হয় কিন্তু আপোনাক মই চিনি পোৱা নাই ক'ৰবালৈ যায় নেকি নাই অকণমান চেণ্টাৰলৈ যাম বুলি ওলাই আহিছো আহকচোন আহক ভিতৰলৈ আহক কওকচোন এতিয়া কি সকামত আহিম আপোনাৰ এজনী ছোৱালী থকা বুলি গম পালো অঁ হয় নেকি কোনে হলে আপোনাক আপোনালোকৰ গাঁৱৰ যে জিতেন মাষ্টৰ হয় হয় তেখেত আমাৰ গাঁৱৰে বৰ ভাল মানুহ তেওঁ মোক কথাটো ক'লে আপুনি মোৰ অৱস্থাখিনি দেখিছে নহয় মই বিশেষ সামৰ্থযোগ্য ব্যক্তি নহয় দিন হাজিৰা কৰি কিবাকৈ ছোৱালীটো আৰু মই চলি আছো নাই নাই আপুনি চিন্তা কৰিব নালাগে যদি আপোনাৰ ছোৱালী পচন্দ হয় আপুনি একোৱেই দিব নালাগে আপুনি মোক বৰ বিমৰত পেলালেহে এইজনেই নেকি আপোনাৰ ছোৱালী মা তোমাৰ নামটো কি ৰিয়া যা মাজনী ভিতৰলৈ যা অ পিতাই আপোনাৰ ছোৱালী মোৰ পচন্দ হৈছে হব দে তই চিন্তা নকৰিবি পিতাইৰ লগত মই কথা পাতিম চাবি কিন্তু তোক নাপালে মই মৰি থাকিম পাগল হৈছ চাবি কিন্তু দ্বিতীয়বাৰ যাতে এনে কথা নুশুনো মই হব দে নক যা এতিয়া ঘৰলৈ যা বৰ
পিতাই আহক ৰ, তই কথাটো উলিয়াবি কিন্তু। তই কবলৈ কৈছ তো, মোৰ ভয় লাগি আছে, লাজো লাগি আছে অ। তই ভাবিয়ে থাক। বৰতাক আহিব দেউ, কম তোমাৰ। পিতাই, নহলে ইয়াতে ব, বৰ গৰম চোন। অহ, বৰ গৰম অ। অহ, মোনাখন লৈ যা। কমল, কেতিয়াবা আহিলি নেকি? নাই বৰতা, বেছি সময় হোৱা নাই। তই আহিছ, ভালে হৈছে দে। তোৰ লগত কথা এটা আলোচনা কৰিবলগীয়া আছে। মাজনী, দুকাপ চাহ বনা গৈ যা। মাজনীৰ বাবে ল'ৰা এটা ঠিক হৈছে অ। অহা মাহত তাইৰ বিয়াখন পাতিম বুলি ভাবিছো। বৰ শিক্ষিত পৰিয়াল, কিয় চাকৰি এটা কৰে, তাইৰ ভাগ্যখন বৰ ভাল। সৰুৰে পৰা মাক নোহোৱা ছোৱালী বৰ কষ্টৰে কটালে। কমল, এতিয়া অন্তত মই সুখেৰে মৰিব পাৰিম। তাইৰ সুখে মোৰ সুখ। পৃথিৱীৰ প্ৰতিজন পিতৃয়ে বিচাৰে নিজৰ ছোৱালীজনীক এজন ভাল ল'ৰাৰ হাতত অৰ্পণ কৰিবলৈ। আপোন বুলিবলৈ তয়ে আছ, মোৰনো আৰু আছে কোন? তয়ে লাগি ভাগি দিব লাগিব। হ'ব বৰতা, মই যদি সহায় নকৰোঁ কোনে কৰিব? বৰতা, মই সহায় কৰিম, তাইৰ বিয়াত মই লাগি ভাগি দিম। মই লাগি ভাগি দিম। মাজনী, কমলে মন মাৰি গল যে, আজি কিবা তাক ব্যতিক্ৰম পালি।